মৰমৰ বন্ধু বান্ধৱীসকল তোমালোক সকলোকে আমাৰ এই চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিত মই তোমালোকৰ বাবে লৈ আহিছোঁ ডক্টৰ ভূপেন হাজৰিকাদেৱৰ জীৱনপঞ্জী এই ভিডিঅ'টিত ডক্টৰ ভূপেন হাজৰিকাদেৱৰ সকলোখিনি তথ্য দিয়া হ'ব ভিডিঅ'টি শেষলৈকে চাই থাকিবা ডক্টৰ ভূপেন হাজৰিকাদেৱৰ জন্ম হৈছিলে ঊনৈছশ ছাব্বিছ চনৰ আঠ ছেপ্টেম্বৰত পদিয়াত তেওঁৰ পিতৃৰ নাম আছিলে নীলকান্ত হাজৰিকা আৰু তেওঁৰ মাতৃ অৰ্থাৎ মাকৰ নাম আছিলে শান্তিপ্ৰিয়া হাজৰিকা ঊনৈছশ ত্ৰিছ চনত অৰ্থাৎ তেওঁ যেতিয়া পাঁচ বছৰ বয়সৰ আছিল এই পাঁচ বছৰ বয়সতেই গুৱাহাটীৰ কটন কলেজিয়াত হাইস্কুলৰ সভাত প্ৰথম গীত তেওঁ পৰিৱেশন কৰিছিল ঊনৈছশ ত্ৰিছ চনত তেওঁৰ জন্ম হৈছিল ঊনৈছশ ছাব্বিছ চনত অৰ্থাৎ তেওঁ যেতিয়া পাঁচ বছৰ বয়সৰ আছিল তেতিয়াই তেওঁ গুৱাহাটীৰ কটন কলেজিয়েট হাইস্কুলৰ সভাত প্ৰথম গীত পৰিৱেশন কৰিছিলে তাৰপিছত ঊনৈছশ ছয়ত্ৰিছ চনত জয়মতী ভোলছবিৰ বাবে দুটাই দুটি গীত তেওঁ বাণীবদ্ধ কৰিছিল ঊনৈছশ সাতত্ৰিছ চনত কুসুম্বৰ পুত্ৰ শ্ৰীশংকৰ গুৰুৱে ধৰিছিল নামেৰে টান ৰচিত প্ৰথম গীত আছিলে ঊনৈছশ ঊনচল্লিছ চনত ইন্দ্ৰমালতী নামৰ যিখন ছবি আছিল সেই ছবিখনত তেওঁ অভিনয় কৰিছিল আৰু সেই ছবিখনত মইনা কেতিয়া আহিৰি তই গীতটি পৰিৱেশন কৰিছিলে ঊনৈছশ চল্লিছ চনত তেজপুৰ চৰকাৰী বইজ হাইস্কুলৰ পৰা তেওঁক প্ৰৱেশিকা পৰীক্ষাত উত্তীৰ্ণ হৈছিল ঊনৈছশ বিয়াল্লিছ চনত কটন কলেজৰ পৰা ইণ্টাৰমিডিয়েট পাছ কৰি বেনাৰস হিন্দু বিশ্ববিদ্যালয় আৰু স্কুল অৱ আর্টত ভৰ্তি হৈছিলে ঊনৈছশ বিয়াল্লিছ চনতেও কটন কলেজৰ পৰা কলেজৰ পৰা ইণ্টাৰমিডিয়েট পাছ কৰিছিল আৰু বেনাৰস হিন্দু বিশ্ববিদ্যালয় আৰু স্কুল অৱ আৰ্টত ভৰ্তি হৈছিলে ঊনৈছশ তিয়াল্লিছ চনত আকাশবাণীত গীত পৰিৱেশন হৈছিল তাৰপিছত ঊনৈছশ চিয়াল্লিছ চনত ৰাজনীতি বিজ্ঞানত এম এ পাছ কৰি বি বৰুৱা কলেজত তেওঁ প্ৰৱক্তা এজন প্ৰবক্তা হিচাপে যোগদান কৰিছিলে তাৰপিছত ঊনৈছশ আঠ চল্লিছ চনত চিৰাজ বোলছবিৰ সংগীত পৰিচালনা কৰিছিল আৰু সেই বোলছবিখনত তেওঁ অভিনয়ো কৰিছিলে নেক্সট ঊনৈছশ পঞ্চাছ চনত প্ৰিয়ম পেটেলৰ সৈতে নিউয়ৰ্ক চহৰত বিবাহ সম্পন্ন অৰ্থাৎ তেওঁ বিবাহপাশত আবদ্ধ হৈছিলে নিউয়ৰ্ক চহৰত ঊনৈছশ পঞ্চাছ চনত আৰু তেখেতৰ গৈণীয়াইকৰ নাম আছিল অৰ্থাৎ পত্নীৰ নাম আছিলে প্ৰিয়ম পেটেল তাৰপিছত ঊনৈছশ বাৱন্ন চনত কলম্বিয় বিশ্ববিদ্যালয়ত গৱেষণা কৰি তেওঁ ডক্তৰেট ডিগ্ৰী লাভ কৰিছিল তেওঁৰ থেচিছৰ বিষয়া আছিল মাছ কমিউনিকেশ্যন ইন ইণ্ডিয়াছ এডাল্ট ইডুকেশ্যন তাৰপিছত ঊনৈছশ চৌৱন্ন চনত তেওঁ গুৱাহাটী বিশ্ববিদ্যালয়ত প্ৰৱক্তাৰূপে যোগদান কৰে তাৰপিছত ঊনৈছশ ষাঠি চনত মানুহে মানুহৰ বাবে গীতটি তেওঁ ৰচনা কৰিছিল ঊনৈছশ ষাঠি চনত মানুহে মানুহৰ বাবে যদিহে অকলণৰভাৱে এই গীতটি তেওঁ ঊনৈছশ ষাঠি চনত ৰচনা কৰিছিলে তাৰপিছত ঊনৈছশ এষষ্ঠি চনত শকুন্তলা নামৰ যিখন ছবি আছিল সেই ছবিখন তেওঁ পৰিচালনা কৰিছিল আৰু সেইখন কথাছবি আছিল সেই কথাছবিখনৰ বাবে তেওঁ ৰাষ্ট্ৰপতিৰ পদক লাভ কৰিছিলে তেওঁ পৰিচালক আছিল শকুন্তলা ছবিখনৰ তাৰপিছত ঊনৈছশ ছয়ষষ্ঠি চনত লতিঘটি কথাছবিৰ বাবে ৰাষ্ট্ৰপতিৰ পৰা পদক লাভ কৰিছিল ঊনৈছশ সাতষষ্ঠি চনত নাওবৈচা সমষ্টিৰ পৰা অসম বিধানসভালৈ বিধায়ক হিচাপে তেওঁ নিৰ্বাচিত হৈছিল নাওবৈছা সমষ্টি নাওবৈচা সমষ্টিৰ পৰা অসম বিধানসভালৈ বিধায়ক হিচাপে তেওঁ নিৰ্বাচিত হৈছিল কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰি থকা বন্ধু বান্ধৱীসকলৰ বাবে সুখবৰ তোমালোকে আমাৰ পেইড টেলিগ্ৰাম ওপৰত জইন কৰি ল'ব পাৰা য'ত জইন কৰিলে তোমালোকে নশখনৰো অধিক পি ডি এফ পাবা ডেইলি ইম্পৰ্টেণ্ট নোটছ কাৰেণ্ট এফেয়াৰ্চৰ নোটছ প্ৰিভিয়াছ ইয়েৰৰ কুৱেচন পেপাৰ ডি এল এডৰ কুৱেচন পেপাৰ উত্তৰৰ সৈতে তোমালোকে পাবা লগতে হেণ্ডৰিটেন নোটছ যিবিলাক কাৰেণ্ট এফেয়াৰ্চৰ নোটছ আছে সকলোখিনি তোমালোকে ইয়াত পাবা সকলো ধৰণৰ কম্পিটিটিভ এক্সামৰ কাৰণে এইখিনি অতি প্ৰয়োজনীয় যদিহে জইন কৰি ল'ব বিচৰা ডেছক্ৰিপশ্যনত লিংক দি থোৱা আছে তাত ক্লিক কৰি তোমালোকে জইন কৰি ল'ব পাৰা আৰু যদিহে পে' কৰিব নিবিচৰা আমাৰ ফ্ৰী টেলিগ্ৰাম গ্ৰুপো আছে সকলোবোৰ লিংক ডেছক্ৰিপশ্যনত পাবা তাত ক্লিক কৰি তোমালোকে জইন বা ফ'ল' কৰি ল'বা তাৰপিছত ঊনৈছশ তেসত্তৰ চনত প্ৰথমবাৰৰ বাবে হিন্দী বোলোবিৰ সংগীত পৰিচালক হিচাপে তেওঁ কাম কৰিছিলে নেক্সট ঊনৈছশ ছয়সত্তৰ চনত ৰাষ্ট্ৰীয় ফিল্ম ফিল্ম ফেষ্টিভেলত শ্ৰেষ্ঠ সংগীত পৰিচালকৰ স্বৰ্ণকমল পুৰস্কাৰ লাভ কৰিছিল ঊনৈছশ পঁচাশী চনত তেওঁ ৰাষ্ট্ৰীয় ফিল্ম এৱাৰ্ড জুৰিৰ সভাপতি হৈছিল ঊনৈছশ অষ্টাশী চনত অসম চৰকাৰৰ শ্ৰীমন্ত শংকৰদেৱ বঁটা লাভ কৰিছিল অসম চৰকাৰৰ পৰা আৰু সংগীত নাটক অকাডেমীৰ বঁটা লাভ কৰিছিল ঊনৈছশ অষ্টাশী চনত অসম চৰকাৰৰ শ্ৰীমন্ত শংকৰদেৱ বঁটা আৰু সংগীত নাটক অকাডেমীৰ বঁটা তেওঁ লাভ কৰিছিলে নেক্সট ঊনৈছশ তিৰান্নব্বৈ চনত অসম সাহিত্য সভাৰ সভাপতি নিৰ্বাচিত আৰু দাদা চাহেব ফাল্গে বঁটা লাভ কৰিছিল ঊনৈছশ তিৰান্নব্বৈ চনত তেওঁ দাদা চাহেব ফাল্গে বঁটা লাভ কৰিছিল আৰু অসম সাহিত্য সভাৰ সভাপতি হিচাপে তেওঁ নিৰ্বাচিত হৈছিলে তাৰপিছত ঊনৈছশ আঠানব্বৈ চনত সংগীত নাটক অকাডেমীৰ সভাপতি হিচাপে তেওঁ মনোনীত হৈছিল দুই হাজাৰ এক চনত অসম চৰকাৰৰ অসম ৰত্ন উপাধি তেওঁ লাভ কৰিছিল অসম চৰকাৰৰ পৰা অসম ৰত্ন উপাধি লাভ কৰিছিল দুহেজাৰ আঠ চনত আৰু দুহেজাৰ এক চনত ভাৰত চৰকাৰৰ পদ্মভূষণ সন্মান লাভ কৰিছিল কম্পিটিটিভ এক্সামসমূহত এই দুটাৰ বেছি কুৱেশ্যন আহে এই দুটা ৰিলেটেড কুৱেশ্যন যে পদ্মভূষণ বঁটা সন্মান বা অসমৰত্ন উপাধি কেতিয়া লাভ কৰিছিল তাৰপিছত চোৱা দুহেজাৰ এঘাৰ চনৰ পাঁচ নৱেম্বৰত তেওঁৰ দেহাবসন হৈছিল অৰ্থাৎ তেওঁৰ মৃত্যু হৈছিলে দুহেজাৰ এঘাৰ চনৰ পাঁচ নৱেম্বৰত ক'ত মৃত্যু হৈছিল মুম্বাইত মৃত্যু হৈছিলে তাৰপিছত দুহেজাৰ বাৰ চনত ভাৰত চৰকাৰৰ দ্বাৰা মৰ মৰণো মৰণোত্তৰভাৱে পদ্ম বিভূষণ সন্মান লাভ মৰণোত্তৰভাৱেভাৱে মানে মৰাৰ পিছত তেওঁ যিহেতু দুহেজাৰ এঘাৰ চনত মৰিছিল দুহেজাৰ বাৰ চনত পদ্ম বিভূষণ সন্মান লাভ কৰিছিলে সেইকাৰণে মৰণোত্তৰভাৱে বুলি লিখি দিছে আৰু এই যিখিনি কথা এই উৎ গোটেইখিনি উৎ উৎস হৈছে ডক্টৰ ভূপেন হাজৰিকাদেৱৰ অনুলিখিত আত্মজীৱনী মই এটি যাজাবৰ তেওঁৰ যিখন আত্মজীৱনী আছিল এই আত্মজীৱনীখনৰ নাম আছিলে মই এটি যাযাবৰ এইখিনিয়ে আছিল আজিৰ এই ভিডিঅ'টিত এইখিনি কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰি থকা বন্ধু বান্ধৱীসকলৰ বাবে বহুত ইম্পৰ্টেণ্ট হয় যদিহে তোমালোকক ইয়াৰে ভিডিএএসমূহ লাগে ডেছক্ৰিপশ্যনত দিয়া লিংকসমূহ ক্লিক কৰি আমাৰ ফেচবুক পেজ হোৱাটছআপ চেনেল টেলিগ্ৰাম চেনেল আজি ফ'ল' কৰি ল'বলৈ নাপাহৰিবা বা আৰু পেইড টেলিগ্ৰামৰ ওপৰত যিসকল বন্ধু বান্ধৱী এতিয়ালৈকে জইন হোৱা নাই মাত্ৰ পঞ্চাছ টকা পে' কৰি জইন হ'ব পাৰিবা সকলোবোৰ লিংক ডেছক্ৰিপশ্যনতে দি থোৱা আছে